নমস্কাৰ সকলোকে আপোনালোকৰ ভালনে মই আজি চিকেন কচুৰি বনাবলৈ লৈছোঁ চিকেন আৰু লগতে অকমান চিলি পনীৰ বনাম এয়া কচুৰিৰ কাৰণে চিকেন লৈছোঁ চিকেন আৰু কৰ্ণখিনি বইল কৰি ল'ম প্ৰথমতে অলপমান পানী দিছোঁ অকমান বইল কৰোঁতে নিমখ দিছোঁ এতিয়া মই কেৰাহী এটাত পানী 1.5 কাপ লৈছোঁ অকমান নিমখ দিছোঁ এয়া কস্তুৰী মেথি অকমান দিছোঁ চিলি ফ্লেক্স দিছোঁ অলপ আৰু অলপ ধনিয়াৰ পাত দিছোঁ এতিয়া অকণমান ৰিফাইন দিছোঁ এতিয়া মই চুজিখিনি লাহে লাহে মিলাই ল'ম কচুৰি খাবৰ মন গ'লে এনেকৈ বনাই খাবচোন বহুত ভাল লাগে বজাৰৰ ময়দাৰ কচুৰিবিলাক ইমান খাব নালাগে এনেকৈ ঘৰত বনাই খুৱাব ল'ৰা ছোৱালীক এতিয়া মই চিকেনখিনি অকণমান সৰু সৰু কৰি ল'ম এতিয়া কৰ্ণটো কাটি ল'ম এতিয়া টাৱাত অলপ মাষ্টাৰ অইল দিছোঁ ৰিফাইন দিব নালাগে এয়া জিৰা আৰু ধনিয়া অকণমান দিছোঁ গোটা জিৰা গোটা ধনিয়া আৰু শুকান জলকীয়া এটা দিছোঁ নহৰু অলপমান দিছোঁ নহৰুটো সৰু সৰুকৈ কাটি লৈছোঁ কেঁচা আদা অলপমান দিছোঁ কাটি এয়া জলকীয়া দিছোঁ পিঁয়াজ অলপ দিছোঁ এতিয়া কৰ্ণখিনি দিছোঁ আৰু চিকেনখিনি একেলগে দি লৈছোঁ ভালদৰে অলপ ভাজি মছলাবিলাক দিম জিৰা ধনিয়া গৰম মছলা ৰেড চিলি পাউডাৰ মিলাই লৈছোঁ অকণমান নিমখ দিছোঁ এতিয়া মই বেচন 1 চামুচ দিছোঁ বেচন দিলে খুব ভাল লাগে খাব এতিয়া ধনিয়াৰ পাত অলপমান দিছোঁ ৰেডি হৈ গ'ল এতিয়া কচুৰি বনাব ষ্টাৰ্ট কৰিম চুজিখিনি ঠাণ্ডা হৈ গৈছে এতিয়া ভালদৰে মঠি ল'ব লাগিব আৰু সৰু সৰু বল কৰি ভিতৰত চিকেন সোমাই দিব লাগিব এয়া চিকেন সোমাই লৈছোঁ মই বহুত ভাল লাগে খাব বনাই খাব চুজিৰ এই কচুৰিটো ময়দা আটাৰ খাবলৈ মনে নাযাব এই চুজিৰ কচুৰিটো খালে আৰু ৰেচিপিটো যদি ভাল লাগিছে আপোনালোকৰ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লাইক কৰিব কমেণ্ট কৰিব কেনেকুৱা হৈছে ৰেচিপিটো এয়া ৰেডি হ'ল এতিয়া মই অকণমান টাৱাত জিৰা দিছোঁ তেল দিছোঁ অকণমান ভাজি ল'ম তেলত ডিপ ফ্ৰাই নকৰোঁ ডিপ ফ্ৰাই কৰিলে ইমান হেল্ডি নহয়
সেইকাৰণে এনেকৈ ভাজি ডিপ ফ্ৰাইও কৰিব পাৰে আপোনালোকে। ডিপ ফ্ৰাই কৰিলে বেছি সোৱাদ হ'ব, কিন্তু মই ডিপ ফ্ৰাই নকৰোঁ। এনেকৈ ভাজি ল'লেও খাব ভাল লাগে। এয়া ৰেডি হৈ গ'ল চিকেন কচুৰি। চুজিৰে বনালোঁ ইমান ধুনীয়া কচুৰি। আপোনালোকেও বনাই খাব, ট্ৰাই কৰিব। এতিয়া মই চাটনি অলপমান বনাম। পদিনা, জলকীয়া দিছোঁ, এটা বিলাহী দিছোঁ কাটি, অকণমান নিমখ দিছোঁ, অকণমান চেনি দিছোঁ, আদা নহৰু পেষ্ট দিছোঁ, আকৌ নেমু এফাল চেপি দিছোঁ। খুব ধুনীয়া চাটনি এইখন, কচুৰিৰ লগত খাব খুব ভাল লাগিব। এয়া চাটনিৰ লগত গৰম কচুৰি বহুত ভাল লাগে খাই। গৰমে গৰমে কচুৰি চাটনিৰ লগত খাব। আৰু লগতে মই বনালোঁ অলপ চিলি পনীৰ। আপোনালোকক দেখুওৱা নাই কেনেকৈ বনাইছোঁ, সকলোৱে জানে চিলি পনীৰ বনাব। এয়া গৰম কচুৰি আৰু চাটনি, গৰমে গৰমে খাই বহুত ভাল লাগে এই চাটনিৰ লগত। এয়া চিলি পনীৰ। আজিলৈ আহিছোঁ দেই, নমস্কাৰ।